হ্যালো এন্ড ওয়েলকাম বেক সকলোকে। আজি হৈছে ছেটাৰডে আৰু লগতে আৰু আজি আমাৰ বাৰ বিয়াৰ ৰিচেপশ্যন। বিয়াটো ছেপ্টেম্বৰতে হৈ গ'ল, দিল্লীত হৈছিলে বিয়া। তাৰপিছতে অসমত পাৰ্টি দিয়া নাছিলে, তো আজি পাৰ্টি দিব। বিয়াখন দিল্লীত হৈছিলে বাহঁতৰ, তো মই যাব নোৱাৰিলোঁ, মাহঁত গৈছিলে। ইয়াত যিহেতু পাৰ্টি দিছে আজি, তো ভাবিলোঁ ব্লগ এটা বনাওঁ বুলি, এজ এ মেমৰি হিচাপেও থাকি যাব এইটো। আৰু লগতে অকণমান স্কিন কেয়াৰ কৰি লৈছোঁ, কাৰণ আজি মেকআপ কৰিব লাগিব। তো লাষ্ট বাৰ বিয়া, তাৰপিছত আমিবোৰ আছোঁ, বহুত দিন আছে আমাৰবোৰতে। তো সেইকাৰণে স্কিন কেয়াৰ পূৰা কৰিলোঁ, কাৰণ মেকআপ কৰিব লাগিব। মেকআপৰ কাৰণে ভণ্টিৰ লগৰ এজনী আছে, তাই ধুনীয়া মেকআপ কৰে বুলি কৈছে, তো তাইক মাতিছোঁ, তাই মেকআপ কৰি দিব। চ' আজি ব্লগটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। সম্পূৰ্ণ ভিডিঅ' দেখাম ৰাতিলৈকে, আমি কি কৰোঁ, কি নকৰোঁ, কি খাইছোঁ, আৰু আমাৰ ৰিলেটিভছবোৰকো দেখাম আজি তো ব্লগত। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি ওলাই মেলি ৰেডি হৈ গ'লোঁ, এইফালে ভণ্টিয়ে চুলি ষ্ট্ৰেট কৰি আছে, এতিয়া যাম আৰু আমি বিবাহ ভৱনলৈ। আমি পাই গ'লোঁ সেই বিবাহ ভৱন। বিয়া পাৰ্টিটো দিছিলে আপোনাৰ এন ভিক লঞ্চত, তো পুৰা ডেকৰেশ্যন দেখাই দিছে। মানুহবোৰ আগত ইমানে লাজ লাগিছে নে মই ভিডিঅ' কৰিবলৈ পৰা নাই, যি পাৰো দেখাম আৰু আপোনালোকক দেই। আজি আমাৰ খানাত কি কি আছিলে আপোনালোকক দেখাম বলো। কওক আছো দে, এইটো ডাল মখনি, তাৰপিছত এইটো আছে দে, এইটো জেলেবি, ৰবৰি, এইটো মাছ আৰু এইটো মটন। ঠিক আছে, ঘূৰি ঘূৰি ভাগৰ লাগি গৈছে, একদম কঁকাল থৰথৰাই গৈছে, আৰু লগতে ইও বহি আছে মোৰ লগত। আজি খানাটো কেনেকুৱা লাগিল? ভালে লাগিলে, ভালে লাগিলে, নোৱাৰিছোগে আৰু, কেতিয়া কাপোৰযোৰ খোলো লাগিছে আৰু মোৰ দেই। আজি ভালকে কাপোৰ উলিয়াব নোৱাৰিলে, এতিয়া চবে খাই আছে, তাকে দেখাওঁ আপোনাৰ।
সকলে ফটো মারাত ব্যস্ত। এইগৰাকী হৈছে মোৰ মৰমৰ খুৰী। সবে ফটো মাৰি মাৰি ভাগৰ লাগি গৈছে, সবৰে বহি আছে। এয়া হৈছে খুৰা। এই পাছফালৰ পৰা মায়ে বাই বাই দি আছে। এইফালে বায়েকে আৰু ভায়েকে বহি আছে। হাই বুলি কৈ এয়া হৈছে আমাৰ গৌৰাংগ কাই। হাই কৈ দিওঁ এনেকে, হাই এনেকে। আজিলৈ ইমানে। সব মানুহ গ'লগৈ আৰু। এতিয়া ঘৰ মানুহখিনি বাকী আছে যাবলৈ। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব পাৰোঁ। একেবাৰে অকণমানকৈ বনালোঁ মানে এনেকুৱাই লাজ লাগিলে। ঘৰ মানুহখিনিতো ইমান হেৰি নহয় বাৰু, বেলেগ মানুহক উঠাবলৈ ইমান লাজ লাগিলে নহয়। ঠিক আছে তেন্তে, বাই বাই।